বসুন্ধরা তিনি সময়সাত অসমত যিমান নামঘর মন্দির শিক্ষানুষ্ঠান আদি আছে তেওঁলোকৰ বহুতৰে নিজৰ নামত মাটি নাই কেতিয়াবা নেশ্যনেল হাইৱে দি বনালে মাটি গলে তেওঁলোকে এটকাও ক্ষতিপূৰণ নাপায় সেইকাৰণে মিছন বসুন্ধৰা তিনিত এটা লক্ষ্য হ'ব যাতে ৰাজহুৱা অনুষ্ঠানবিলাকক আমি নাম মাত্ৰ 1000 টকা বা 2000 টকা প্ৰিমিয়ামতে আমি যাতে মাটিবোৰ আবল্টন কৰিব পাৰোঁ দ্বিতীয়তে এজমালি পট্টা মানুহৰ ফেমিলিৰ এখন পট্টা থাকে এজনে বিক্ৰী কৰিব খুজিলে আনজনৰ আপত্তি হয় বা বিভিন্ন সময় তাৰ কাৰণে পাৰিবাৰিক কণ্ডলো হয় আমি এজমালি পট্টাসমূহো বিভক্ত কৰিব খুজিছোঁ ভূদান আৰু গ্ৰামদান মাটিত বহি থকা ৰাইজকো আমি মাটিৰ পট্টা এবাৰ প্ৰদান কৰিব খুজিছোঁ আৰু যোৱাবাৰ যিসকলে মিছন বসুন্ধৰা তিনি দুইত বিভিন্ন কাৰণত পট্টা নাপালে তাক আৰু এবাৰ আমি ৰিভিউ কৰিব খুজিছোঁ যাতে পাবলগীয়া মানুহখিনি বাদ পৰি নাযায় বসুন্ধৰা তিনি সময়ছোৱাত অসমত যিমান নামঘৰ মন্দিৰ শিক্ষানুষ্ঠান আদি আছে তেওঁলোকৰ বহুতৰে নিজৰ নামত মাটি নাই কেতিয়াবা নেশ্যনেল হাইৱে দি বনালে মাটি গলে তেওঁলোকে এটকাও ক্ষতিপূৰণ নাপায় সেইকাৰণে মিছন বসুন্ধৰা তিনিত এটা লক্ষ্য হ'ব যাতে ৰাজহুৱা অনুষ্ঠানবিলাকক আমি নাম মাত্ৰ 1000 টকা বা 2000 টকা প্ৰিমিয়ামতে আমি যাতে মাটিবোৰ আবল্টন কৰিব পাৰোঁ দ্বিতীয়তে এজমালি পট্টা মানুহৰ ফেমিলিৰ এখন পট্টা থাকে এজনে বিক্ৰী কৰিব খুজিলে আনজনৰ আপত্তি হয় বা বিভিন্ন সময় তাৰ কাৰণে পাৰিবাৰিক কণ্ডলো হয় আমি এজমালি পট্টাসমূহো বিভক্ত কৰিব খুজিছোঁ ভূদান আৰু গ্ৰামদান মাটিত বহি থকা ৰাইজকো আমি মাটিৰ পট্টা এবাৰ প্ৰদান কৰিব খুজিছোঁ আৰু যোৱাবাৰ যিসকলে মিছন বসুন্ধৰা তিনি দুইত বিভিন্ন কাৰণত পট্টা নাপালে তাক আৰু এবাৰ আমি ৰিভিউ কৰিব খুজিছোঁ যাতে পাবলগীয়া মানুহখিনি বাদ পৰি নাযায় বসুন্ধৰা তিনি সময়ছোৱাত অসমত যিমান নামঘৰ মন্দিৰ শিক্ষানুষ্ঠান আদি আছে তেওঁলোকৰ বহুতৰে নিজৰ নামত মাটি নাই কেতিয়াবা নেশ্যনেল হাইৱে দি বনালে মাটি গলে তেওঁলোকে এটকাও ক্ষতিপূৰণ নাপায় সেইকাৰণে মিছন বসুন্ধৰা তিনিত এটা লক্ষ্য হ'ব যাতে ৰাজহুৱা অনুষ্ঠানবিলাকক আমি নাম মাত্ৰ 1000 টকা বা 2000 টকা প্ৰিমিয়ামতে আমি যাতে মাটিবোৰ আবল্টন কৰিব পাৰোঁ দ্বিতীয়তে এজমালি পট্টা মানুহৰ ফেমিলিৰ এখন পট্টা থাকে এজনে বিক্ৰী কৰিব খুজিলে আনজনৰ আপত্তি হয় বা বিভিন্ন সময় তাৰ কাৰণে পাৰিবাৰিক কণ্ডলো হয় আমি এজমালি পট্টাসমূহো বিভক্ত কৰিব খুজিছোঁ ভূদান আৰু গ্ৰামদান মাটিত বহি থকা ৰাইজকো আমি মাটিৰ পট্টা এবাৰ প্ৰদান কৰিব খুজিছোঁ আৰু যোৱাবাৰ যিসকলে মিছন বসুন্ধৰা তিনি দুইত বিভিন্ন কাৰণত পট্টা নাপালে তাক আৰু এবাৰ আমি ৰিভিউ কৰিব খুজিছোঁ যাতে পাবলগীয়া মানুহখিনি বাদ পৰি নাযায়